শিশুৰ পেটত কৃমিৰ বাস এটা সাধাৰণ সমস্যা। এই সমস্যা সকলো শিশুৰ মাজতে দেখা যায়। ইয়াৰ ফলত শিশুৰ এনিমিয়া হোৱাৰ লগতে দৈহিক আৰু মানসিক বিকাশতো ইয়াৰ প্ৰভাৱ পৰে। কৃমিয়ে শৰীৰৰ ভিতৰৰ প্ৰয়োজনীয় পোষক তত্ত্বসমূহ খাই পেলায়, যাৰ প্ৰভাৱ শিশুৰ বিকাশত পৰে। সেয়েহে সময় থাকোঁতে ইয়াৰ নিৰাময় কৰা উচিত। নহৰুৱে শৰীৰত বাস কৰা বেক্টেৰিয়া আৰু পৰজীৱী প্ৰাণী ধ্বংস কৰাত আগভাগ লয়। নহৰুৰ নিয়মিত সেৱনে পেট চাফা কৰি ৰখাৰ লগতে কৃমিৰ ফলত হ'ব পৰা অক্সিডেশ্যনৰ সমস্যা কম কৰে। ৰাতিপুৱা খালী পেটত নিমৰ পাতকেইটামান আপোনাৰ শিশুটিক চুবাবলৈ দিয়ক। নিমপাতত থকা এণ্টিবেক্টেৰিয়েল উপাদানে পাচন প্ৰক্ৰিয়া সুস্থ কৰি ৰখাৰ লগতে পেটত জমা হোৱা বেক্টেৰিয়া চাফা কৰে। ৰঙালাওৰ গুটিৰ সেৱনে পেটৰ ভিতৰৰ পৰজীৱী নষ্ট কৰিব পাৰে। লঙে কৃমিৰ কণী নষ্ট কৰাত সহায় কৰে। ইয়াত থকা ইউজেনল নামৰ উপাদানে মেলেৰিয়া, টিবি, কলেৰা আদিৰ বেক্টেৰিয়া ধ্বংস কৰাত সহায় কৰে। চিৰতা পানী, আনাৰসৰ কোমল পাতৰ ৰস এচামুচকৈ মাজে সময়ে খালে এই ৰোগৰ পৰা হাত সাৰিব পাৰি। গুৱাহাটীৰ পৰা ৰাতুল ৰাজবংশীৰ সহযোগত প্ৰণামী শৰ্মা, নিউজ হেল্থ প্লাছ।